তুমি আপনি একদম ডিটেইল প্লেন পাবা, বহুত ভালকৈ প্লেন পাবা, আৰু এনেকুৱা প্লেন তুমি ইউটিউবত বিচাৰি ল'বা যদি পাতিছে, ঠিক আছে। এই ডেছত তোমালোকে এটা সাবজেক্ট বায়ো পঢ়িবা, আৰু আন এটা সাবজেক্ট কি পঢ়িবা, তোমাৰ যি উইক আছে, তোমাৰ মেথছ উইক আছে, মেথছ পঢ়িবা, তোমাৰ কেমিষ্ট্ৰি পঢ়িবা, আৰু তোমাৰ ফিজিক্স উইক আছে, তুমি ফিজিক্স পঢ়িবা। তোমাৰ ফিজিক্সৰ কাৰণে আহিব, কেমিষ্ট্ৰিৰ কাৰণে আহিব, গতিকে নতুন ষ্টুডেণ্টে চেনেলটো ছাবস্ক্ৰাইব কৰি দিবা, ছাবস্ক্ৰাইব কৰিবা, লাইক কৰি দিয়া, আৰু লগতে শ্বেয়াৰ কৰি দিয়া, ঠিক আছে। ভালকৈ আৰামছে এইটো একদম most practical প্লেন দিছোঁ তোমালোকক। চ' হে গাইছ, পুনৰ এবাৰ তোমালোকক ৱেলকাম জনাইছোঁ আমাৰ এই প্লেটফৰ্ম এডুকেটিভ আছামলৈ। ত' তোমালোকৰ আজি ML এক্সাম কেনেকুৱা গ'ল কমেণ্টত জনাই দিবা, ঠিক আছে। কিছুমানৰ ভালো যায়, কিছুমানৰ বেয়াও যায়, তো ইমান ভাবি নাথাকিবা। তোমালোকৰ এক্সামত যি হ'ল সেইটো এক্সামতে এৰি আহি যাবা, কাৰণ যদি তুমি তাৰলৈ ভাবি থাকিবা তোমাৰ বাকীবোৰ এক্সামো বেয়া যাব, ঠিক আছে। তো এতিয়া আমি কথা পাতিম যে এই বায়'লজি এক্সাম আহি আছে বা মেথছ এক্সাম আহি আছে, নহয় জানো। তো আমি এই ভিডিঅ'ত কথা পাতিম যে আমি এই 8 দিন গেপ ডে যিটো আছে, আমি তাত কেনেকুৱা প্লেন বা কি ষ্ট্ৰেটেজিৰে বা কেনেকুৱা মানে এটা প্ৰেক্টিকেল ৱেত আমি মানে সেই দিনবোৰ ভালকৈ ইউটিলাইজ কৰিব পাৰিম, ঠিক আছে। আৰু তুমি আপুনি একদম ডিটেইল প্লেন পাবা, বহুত ভালকৈ প্লেন পাবা, আৰু এনেকুৱা প্লেন তুমি ইউটিউবত বিচাৰি ল'বা যদি কোনোবা দিছে, ঠিক আছে। আৰু একদম প্ৰেক্টিকেল ৱে প্লেন পাবা। আৰু তোমালোকে আজি কি কৰিব লাগে এইটো মই অলৰেডি কমিউনিটি পষ্টত কৰি থৈ দিছিলোঁ, বাট যদি তোমালোকে পষ্টটো চোৱা নাই সেইটো কেনেকৈ মেনেজ কৰিব লাগে সেইটো মই এতিয়া ক'ম, ঠিক আছে। তো এতিয়া তুমি ভিডিঅ'টো চোৱা, কাৰণ ইয়াত মই পেজত দেখাম, এইখন পেজত যে কেনেকৈ কি কৰিব লাগে, ঠিক আছে। বাট সেইটো প্লেনটো চোৱা আগত তোমালোকে এটা কথা শুনি লোৱা যে যোনে যোনে ভাবি আছা যে মেথছটো মোৰ মেইন ছাবজেক্ট আৰু বায়ো ফ'ৰ্থ কৰিম বুলি, সেইটো তোমালোকে পস্তাবা দেই, কিন্তু কাৰণ মেথছ প্ৰত্যেক বছৰ অলপ টান আহে, আৰু বহুত ষ্টুডেণ্ট যোনে মেথছটো মেইন ছাবজেক্ট কৰি পিনি বায়ক অলপ হালকা এৰি দিয়ে, সিহঁতি বায়'টো স্ক'ৰ ভাল কৰিব নোৱাৰে আৰু মেথছটো স্ক'ৰ ভাল কৰিব নোৱাৰে। চ' তোমালোকে নিজে ভাবি ল'বা যে তোমালোকে মেথছ মেইন কৰিম বুলি ভাবিছা নে বায়ো মেইন কৰিম বুলি। মানে মেইন বুলি নহয়, যোনটোত বেছি মাৰ্কছ আহিব সেইটোৱে মেইন, বাট মোৰ এটা ছাজেশ্যন মানে তোমালোকৰ এই সময়ত বায়ো যিটো সময় আছে তোমালোকে বায়ো ভালকৈ পঢ়া, যাতে তোমাৰ বায়'ত মাৰ্কছটো বেছি আহক। আৰু তোমালোকে এই 8 ডেজত তোমালোকে এটা ছাবজেক্টটো বায়ো পঢ়িবা, আৰু আন এটা ছাবজেক্টটো কি পঢ়িবা, তোমাৰ যি উইক আছে, যদি তোমাৰ মেথছ উইক আছে তুমি মেথছ পঢ়িবা, যদি তোমাৰ কেমেষ্ট্ৰি উইক আছে তুমি কেমেষ্ট্ৰি পঢ়িবা, আৰু যদি তোমাৰ ফিজিক্স উইক আছে তুমি ফিজিক্স পঢ়িবা। নহ'লে তুমি নিজৰ মতে তুমি কৰি ল'বা, ঠিক আছে। মই যোনটো প্লেন দিম তাত ধুনীয়াকৈ তোমাৰ কি কয় বায়'লজি আৰু মেথছৰ মানে মিলোৱা আছে, মানে এজ এ বায়ো মেইন ছাবজেক্ট আৰু মেথছটো আমি ফ'ৰ্থ ছাবজেক্ট হিচাপে এনেকুৱাকৈ মেনেজ কৰি পিনি এই প্লেনটো বনাইছোঁ, ঠিক আছে। তো এতিয়া প্লেনটো চোৱা, ইয়াত চোৱা 14 তাৰিখে যদি তুমি আজি এক্সাম ML দিয়া হয়, তো আজি তোমালোকে কমপ্লিট কৰিব লাগিছিলে ৱেলফেয়াৰ ইউনিট। যোনে যোনে পষ্টটো চালা তোমালোকে ৱেলফেয়াৰ ইউনিটটো কমপ্লিট কৰিবা, ঠিক আছে। আৰু যোনে ভিডিঅ'টো দেৰিকৈ পাইছা তোমালোকৰ এটা চলিউশ্যন আছে, তোমালোকে চোৱা 15 তাৰিখে আমি ইক'লজি ইউনিট শেষ কৰিম, 16 তাৰিখে আমি বায়'টেক ইউনিট আৰু প্লাছ ৱেলফেয়াৰ ইউনিট তোমালোকে ইয়াত শেষ কৰিবা, কাৰণ বায়'টেক ইউনিট মাত্ৰ 2টা চেপ্টাৰ, ইয়াতো 2টা চেপ্টাৰ, ঠিক আছে। আৰু ইয়াত 4টা চেপ্টাৰ আছে, এটা চেপ্টাৰ বায়ো ৰিচাৰ্চ অফ আছাম বুলিও আছে, আৰু তুমি বায়ো কিমান পঢ়িবা 8 ঘণ্টা বা 9 ঘণ্টাকৈ তেনেকৈ পঢ়িবা, আৰু তোমাৰ ইফালে মেথছ যোনটো কি কয় 5 আৱাৰকৈ পঢ়িবা। আৰু এইকেইটা মই পাছতকৈ বুজাম, প্ৰথম এইকেইটা বুজাই চাই লোৱা। চোৱা ইক'লজি ইউনিট তোমালোকে চবতকৈ প্ৰথম যদি তোমালোকে এইকেইটা বহুত ইজি চেপ্টাৰ্ছটো তোমালোকে ডাইৰেক্ট প্ৰিভিয়াছ ইয়াৰ কুৱেশ্যনছ আৰু কি কয় এই বায়'ফিউজন, মানে মই লিখি দিছোঁ বায়'ফিউজন। তোমালোকে এনেও এইটো চেনেলৰ লিংক, মানে এই ছাৰৰ চেনেলৰ লিংকটো ডেছক্ৰিপশ্যনত পাবাই, এইজন ছাৰৰ চেনেলৰ ইম্পৰ্টেণ্ট কুৱেশ্যন দি আছে, তোমালোকে সেইটো পঢ়িবা, ঠিক আছে। তাৰপিছত তোমাৰ ইয়াত বাকী আছে কি কয় বায়'টেক ইউনিট। বায়'টেক ইউনিটটো ছেম, যদি তোমালোকৰ লেকচাৰ চাবলৈ আছে তোমালোকে লেকচাৰ চাই ল'বা, আৰু ৱেলফেয়াৰ ইউনিটৰ লেকচাৰ্ছ মই পষ্টত দিছোঁ, যদি তোমালোকে চাবা। বাট এইকেইটা ইজি চেপ্টাৰ, এইকেইটা কাৰণে লেকচাৰ নাচালে হয় আই থিংক। চ' তোমালোকে ডাইৰেক্ট প্ৰিভিয়াছ ইয়াৰ কুৱেশ্যন কৰিবা, বাট প্ৰিভিয়াছ ইয়াৰ কুৱেশ্যন 2012 পৰা 2025লৈকে গোটেই সোপা কৰিবা, আৰু প্লাছ বায়'ফিউজন চাই দিয়া ইম্পৰ্টেণ্ট কুৱেশ্যনৰ প্লেলিষ্ট কৰিবা। তোমালোকৰ খাটাং কৈছোঁ মই কিমান 70 মাৰ্কছৰ ভিতৰত 50+ পাবাই। লাগিলে কুৱেশ্যন পেপাৰ চেঞ্জ আহি যাওক, কুৱেশ্যন পেটাৰ্ণ চেঞ্জ হৈ যাওক, বাট তোমালোকৰ টপিক্স চেঞ্জ নহয়। টপিক্সত তোমাৰ 45 পৰা 50 মাৰ্কছৰ ভিতৰত কমন ডাইৰেক্ট পৰিবই, ঠিক আছে। আৰু বাকী 20 মাৰ্কছ মই বাফাৰ বুলি ধৰিছোঁ, বাট চোৱা 2025ত, ঠিক আছে। 2025ত তোমাৰ জুলজিত 35 মাৰ্কছ পেপাৰটো কমপ্লিট 35 PYQৰ পৰা আহিছে, মানে প্ৰিভিয়াছ ইয়াৰ কুৱেশ্যনৰ পৰা আহিছে। আৰু বটানী তোমাৰ 35 মাৰ্কছত 33 নে 32 মাৰ্কছ ডাইৰেক্ট প্ৰিভিয়াছ ইয়াৰ কুৱেশ্যনৰ পৰা আহিছে, আৰু বাকী 3 মাৰ্কছ যোনটো আছিলে সেইটো তোমাৰ প্ৰিভিয়াছ ইয়াৰ কুৱেশ্যনৰ পৰা আহিছিলে, বাট কি আহিছিলে তোমাৰ কেছটো মানে অলপ পকাই পিনি দিছিলে, ঠিক আছে। তাৰপিছত এইফালে চোৱা বায়'টেক ইউনিট হৈ গ'ল, ৱেলফেয়াৰ আমি 16 তাৰিখে এইটো পঢ়িম। তাৰপিছত 17 তাৰিখে আমি ৰিপ্ৰডাকশ্যন ইউনিট পঢ়িম, 4টা চেপ্টাৰ, মানে 3টা চেপ্টাৰ। আগতে বাৰু এটা চেপ্টাৰ কাট খাই গ'ল, বাট তোমালোকে 3টা চেপ্টাৰ আছে, তোমালোকে ধুনীয়াকৈ 8 ঘণ্টা তুমি 3টা চেপ্টাৰ আৰামছে পঢ়িব পাৰা, আৰু প্ৰিভিয়াছ ইয়াৰ কুৱেশ্যন পঢ়িবা, ঠিক আছে। আৰু চোৱা 18, 19, 20 তোমালোকে জেনেটিক এণ্ড ইভলিউশ্যন ইউনিট, কাৰণ ইয়াত বহুত মাৰ্কছ আছে আৰু বহুত ডাঙৰ চেপ্টাৰ, ঠিক আছে। জেনেটিক্সৰ প্ৰথম দিনা তুমি পঢ়িবা প্ৰিন্সিপাল অন ইনহেৰিটেন্স, তাৰপিছত মলিকুলাৰ ইনহেৰিটেন্স, তাৰপিছত ইভলিউশ্যন। ইমান হ'ল তোমাৰ ইয়াত গোটেই সোপা চিলেবাছ কভাৰ হ'ল নাই। যোনে প্ৰথমবাৰ পঢ়িবলৈ আছে সিহঁতৰ কাৰণে উজু, আৰু যোন আছামিছ মিডিয়াম তোমালোকেতো চেপ্টাৰটো ভালকৈ পঢ়ি গ'লেও, কাৰণ তোমালোকে নিজে বনাব পাৰিবা মই জানো। বাট ইংলিছ মিডিয়ামৰ কি হয়, ইংলিছ মিডিয়ামে মানে অলপ বনাবলৈ মানে অলপ টান পাইছোঁ, সেইকাৰণে সিহঁতি অলপ প্ৰিভিয়াছ ইয়াৰ কুৱেশ্যন সহায় ল'বা, কিন্তু আছামিছ মিডিয়াম তোমালোকেও প্ৰিভিয়াছ ইয়াৰ কুৱেশ্যনৰ সহায়টো ল'বা, ঠিক আছে। তাৰপিছত ইমানটো শেষ হ'ল। তাৰপিছত তোমালোকে 21 আৰু 22 ধুনীয়াকৈ বায়'টো ৰিভাইজ কৰিবা, আৰু বায়ো ৰিভাইজ কৰি পিনি তোমালোকে এক্সামটো সেইদিনাখনো ৰাতিপুৱা তোমালোকে অলপ সময় পাবা, এক্সামটো ভালকৈ দি আহিবা। চোৱা কিন্তু এতিয়া আমি অকল ইমান 8 দিন কৈছোঁ, অকল বায়ো পঢ়িলে নহ'ব। যাৰ যি প্ৰব্লেম আছে, যদি তোমালোকৰ মেথছৰ প্ৰব্লেম আছে তোমালোকে মেথছ পঢ়ি যাবা, যদি তোমালোকৰ ফিজিক্সৰ প্ৰব্লেম আছে ফিজিক্স পঢ়া, আৰু যদি তোমালোকৰ কেমেষ্ট্ৰি প্ৰব্লেম আছে তোমালোকে কেমেষ্ট্ৰি পঢ়ি যাবা, ঠিক আছে। এফালে চোৱা আমি যদি 8 ঘণ্টা 9 ঘণ্টা বায়ো দিওঁ, আমি 5 ঘণ্টাকৈ আমাৰ মেথছত দিব লাগিব। চোৱা
ইয়াত চোৱা মেগাছত ছেশ্যন দিম মই তোমাৰ CBSE ঠিক আছে তাত তুমি 6 ঘণ্টা লেকচাৰ পাবা কি মেট্ৰিক্সৰ ডিটাৰমিনেন্টছৰ প্ৰবেবিলিটি তোমালোক সেই 6 ঘণ্টা লেকচাৰটো তুমি যেনেকৈ কিমান 5 ঘণ্টা আছে নহয় জানো 3 ঘণ্টা পঢ়িবা প্ৰথম দিনা তাৰপিছত 2 ঘণ্টা তাকে ৰিভাইজ কৰিবা 3 ঘণ্টা পঢ়িবা তাৰপিছত আকৌ 2 ঘণ্টা ৰিভাইজ কৰিবা মই তোমালোক 10 ঘণ্টা দিছোঁ 5 দিন ইয়াত তোমাৰ এদিনত 5 ঘণ্টা নেক্সট দিনা 10 ঘণ্টা তো 10 ঘণ্টাত তুমি 6 ঘণ্টা লেকচাৰ ল'ব লাগে আৰু 4 ঘণ্টা তোমালোকে এই লেকচাৰ কৰোৱা কুৱেশ্যনবোৰ প্ৰেক্টিছ কৰিবা ঠিক আছে এটা নোচোৱা মেগাছত নম্বৰ 2 ইয়াত তোমাৰ কি আছে ৰিলেশ্যন ফাংচন আৰু ইনভাৰ্ছ ট্ৰিগনোমেট্ৰিক ফাংচন আছে এই তোমাৰ মেক্সিমাম 4.5 আৱাৰ আছে ঠিক আছে তো তোমালোকে ধুনীয়াকৈ 2 ঘণ্টা বা 2 ঘণ্টা 3 ঘণ্টাকৈ চালা তাৰপিছত বাকীবোৰ তোমাৰ ইয়াত কৰোৱা এই লেকচাৰত কৰোৱা কুৱেশ্যনবোৰে তোমালোকে আকৌ এবাৰ প্ৰেক্টিছ কৰিবা চেম এইফালে মেগাছত ছেশ্যন 3 ভেক্টৰ্ছ 3D আৰু লিনিয়াৰ প্ৰগ্ৰামিং আছে তো তোমালোকে এইটো 4.5 আৱাৰ বা 6 আৱাৰ কিমান আছে তোমালোকে মেগাছত ছেশ্যনৰ লিংকবোৰ ডেছক্ৰিপশ্যনৰ লিংকত পাই যাবা ঠিক আছে ডেছক্ৰিপশ্যনত মই লিংকটো দি দিম তোমালোকে পাই যাবা প্লেলিষ্ট হিচাপে ঠিক আছে এতিয়া চোৱা তোমালোকে ৰিভিজন কৰা তাৰপিছত তোমালোকে যোনদিনা বায়'ত কৰি আহিলা তোমালোকে সেইদিনাখন আৰু এটা মেগাছত ছেশ্যন লৈ ল'বা কণ্টিনিউটি এণ্ড ডিফাৰেঞ্চিবিলিটি আৰু এপ্লিকেশ্যনৰ ডেৰিভেটিভ তোমালোকে অকল এইটো লেকচাৰ চাবা আৰু লেকচাৰ কৰোৱা কুৱেশ্যনবোৰ কৰি ল'বা তাৰপিছত তোমালোকৰ কি থাকিব 24, 25, 26 এই কেইদিন তোমালোকে কি কৰিবা চোৱা তোমালোকে মেগাছত ছেশ্যনটো অলৰেডি ৰিভাইজ কৰি হ'ল তাৰপিছত তুমি কি কৰিবা মেগাছত ছেশ্যন ৰিভাইজ কৰিবা তাত যিবোৰ কুৱেশ্যন কৰালে সেইবোৰ আকৌ কৰিবা আৰু প্লাছ তোমালোকে প্ৰিভিয়াছ ইয়াৰ কুৱেশ্যন কৰিবা লাষ্ট 6 to 7 ইয়াৰ্ছ যাতে তোমাৰ মেথছত 100ৰ ভিতৰত কমচে কম 40+ বা 50+টো আহক ঠিক আছে আমি বেছি টাৰ্গেট নকৰোঁ মেথছত আমি মেথছত টাৰ্গেট কৰিম তোমাৰ 50+ ঠিক আছে ইমানটো যদি কৰা তোমালোকে ধুনীয়াকৈ 50+ আনিবলৈ সক্ষম হ'বা বাট তাত মই কৈছোঁ তোমালোকে লেকচাৰটো চাব লাগিব লেকচাৰ কৰোৱা কুৱেশ্যন আৰু প্ৰেক্টিছ কৰিব লাগিব আৰু প্লাছ প্ৰিভিয়াছ ইয়াৰ কুৱেশ্যন 6 বছৰ বা 7 বছৰ কৰিব লাগিব কিন্তু বায়'ত তোমালোকে একদম 2012 পৰা 2025লৈকে গোটেইবাৰ প্ৰিভিয়াছ ইয়াৰ কুৱেশ্যন কৰা আৰু যদি ইমানটো কৰিব পাৰা তোমালোকে মই কৈ দিছোঁ 70 ভিতৰত তোমালোকে যদি ভালকৈ পোৱা আৰু বায়'ফিউজন চাই দিয়া কুৱেশ্যনবোৰ কৰা তোমালোকে ধুনীয়াকৈ মেক্সিমাম 55+টো আনিব পাৰিবা আৰু যদি তোমালোকে এইফালে যদি 30 যদি প্ৰেক্টিকেলতো পোৱা তোমালোকে আৰামছে লেটাৰ মাৰ্কটো উঠি যাব ঠিক আছে তো এইটো প্লেনটো চাই তোমালোক কেনেকৈ লাগিলে আৰু ভাল লাগিলে নাই তোমালোকে এইকেইটা লিখি ল'বা কাৰণ মই তোমাক এইটো PDF কৰি দিবও নোৱাৰোঁ কাৰণ তোমাৰ গোটেই লেটাৰ কৰি পেলালোঁ ন তো গতিকে এনেকৈ পঢ়িবা এইটো একদম বেষ্ট প্ৰেক্টিকেল ৱৰ্ড কথাটো কৈছোঁ আৰু তোমালোকে যদি কোনোবা বেলেগ ছাৰৰ যদি চাই মেলি বহিছা ষ্ট্ৰেটেজিকেইটা তেনে তোমাৰ যদি সেইটো ভাল লাগিলে তুমি সেইটোৱে কণ্টিনিউ কৰিবা তুমি এবাৰে চাবা ষ্ট্ৰেটেজি বাৰ বেলেগৰ চাই নাথাকিবা ঠিক আছে তো এইটো মই ক'লোঁ তোমাৰ বায়' আৰু মেথছৰ কাৰণে এনেকৈ তোমাৰ ফিজিক্সৰ কাৰণেও আহিব কেমেষ্ট্ৰিৰ কাৰণেও আহিব তো গতিকে নতুন ষ্টুডেণ্টছে চেনেলটো ছাবস্ক্ৰাইব কৰি থৈ দিবা ছাবস্ক্ৰাইব কৰিবা লাইক কৰি দিয়া আৰু লগৰকেইটাক শ্বেয়াৰ কৰি দিয়া ঠিক আছে তো ষ্ট্ৰেটেজিটো তোমালোকে গম পালা ধুনীয়াকৈ গোটেইসোপা মই এইটো গোটেইসোপা ভালকৈ আৰামছে এইটো যে বুলালোঁ একদম মষ্ট প্ৰেক্টিকেল প্লেন দিছোঁ তোমালোকক এনেকৈ কৰিলে তোমালোকে একদম নিশ্চয় বায়' আৰু মেথছত ভাল এটা স্ক'ৰ কৰিব পাৰিবা আৰু ইয়াত বায়' হৈছে মেইন ছাবজেক্ট আৰু কি কয় মেথছ এজ এ 4th ছাবজেক্ট মই ইণ্ট্ৰডিউচ কৰিছোঁ ঠিক আছে তো তোমালোকৰ এইবাৰ যোনটো ৰুটিন দিছে আমাৰ আছাম বোৰ্ডে বহুত ধুনীয়া এটা ৰুটিন দিছে বহুতে আগত পঢ়ি নথয় ন এইবিলাকতো এতিয়া এই গেপত পঢ়িবলৈ ধুনীয়া এটা পঢ়ি পিনি তোমালোকে স্ক'ৰ এটা ভালদৰে কৰিব পাৰা আৰু বায়'ফিউজন ছাৰৰ চেনেলৰ লিংক বায়'ফিউজন ছাৰে যিবোৰ চেপ্টাৰ্ছ কভাৰ কৰাইছে গোটেইসোপা চেপ্টাৰ ছাৰে কভাৰ কৰা নাই কিন্তু ছাৰে কৈছে যে গোটেইসোপা চেপ্টাৰ্ছ কভাৰ কৰাম বুলি ঠিক আছে কিন্তু সেইটো লাহে লাহে প্লেলিষ্টত এড হৈ যাব তো মই সেইটো বায়'ফিউজন ছাৰৰ মষ্ট ইম্পৰ্টেণ্ট কুৱেশ্যনছ অৰ প্লেলিষ্ট মই তোমাক ডেছক্ৰিপশ্যনত দিম আৰু প্লাছ এইবোৰ যোনটো মেগাছত আছে এইবোৰ মই তোমাক প্লেলিষ্টত দি দিম আৰু প্লাছ তোমালোকক আৰু কি হেল্প কৰিব পৰা যায় তোমালোকক মই কৰিম আৰু প্লাছ তোমালোকে চেম এনেকৈ মই আৰু এবাৰ কৰিছোঁ ফিজিক্সৰ কাৰণেও পাবা প্ৰেক্টিকেল প্লেন কেমেষ্ট্ৰিৰ কাৰণেও পাবা আৰু যদি কিছুমানৰ যদি কেমেষ্ট্ৰি অৰ্গেনিক ছেকশ্যন উইক আছে তোমালোকে আৰু যদি তোমালোকৰ মেথছ ভাল আছে তোমালোকে অৰ্গেনিকটো ইয়াত কৰিবলৈ ট্ৰাই কৰা যাতে তোমাৰ সেই 3 দিনত তুমি 3 দিন বন্ধ আছে ন জানো কেমেষ্ট্ৰিত তোমালোকৰ কি কয় ফিজিক্স 5 দিন বন্ধ আছে কেমেষ্ট্ৰিৰ কাৰণে 3 দিন তো তুমি তাত আৰামছে ফিজিকেল আৰু ইনঅৰ্গেনিকটো ভালকৈ পঢ়ি পিনি শেষ কৰিব পাৰিবা বাট তোমাৰ অৰ্গেনিকত বহুত সময় লাগে তো অৰ্গেনিকৰ কাৰণে তুমি ধুনীয়াকৈ এই মেথছৰ জেগাত তুমি অৰ্গেনিক পঢ়িব পাৰা আৰু অৰ্গেনিক কেনেকৈ পঢ়িব লাগে কি কৰিব লাগে মই এইটো ভিডিঅ'ত কৈ দিছোঁ তোমালোকে এইটো ভিডিঅ' এটা ছাজেশ্যন হিচাপে চাব পাৰা ঠিক আছে তো সিমানে কৈ পিনি সামৰিছোঁ থেংক ইউ নমস্কাৰ